যদি অলপ ইচ্ছা করো কংগ্রেস দলটো নাইকিয়া কৰি দিব পাৰো, কংগ্রেস দল খালি কৰি দিম, চাফা কৰি দিম, মানে কংগ্রেসত ভূমিস্খলন হব। তেওঁ মন্ত্রী বান নিয়ন্ত্রণ গড়া খহনীয়া, তেওঁ সেইটো সমস্যা সমাধান কৰিম বুলি কোৱা নাই, তেওঁ শেষ কৰিম বুলি কোৱা নাই, তেওঁ কৈছে কংগ্রেসত শেষ কৰিম। মই আশাবাদী যে সরাসরি কংগ্রেসটো খুব সাকসেসফুল প্রোগ্রাম হব। বাগানত যাওক, পাহাড়ত যাওক, ফুৰিব যাব পাৰিব, আলহী খাব যাব পাৰিব, কিন্তু তাৰপৰা যে ভোটত বা সাংগঠনিক কিবা লাভালাভ হব মই নাভাবো। বাহ, অসমৰ নেতাৰ মুখ চুপতি কি চাবা? নিৰ্বাচন আহিলে অসমৰ ৰাজনৈতিক নেতাৰ মুখ চুপতি তুংগত উঠে। আকৌ এবাৰ নিৰ্বাচন আহিছে, আকৌ এবাৰ মুখ চুপতি আৰম্ভ হৈছে। আমি ইতিমধ্যে কেইবাজনো নেতাৰ ভাইচ আপোনালোকক এইকেইদিন ধাৰাবাহিকভাৱে শুনাই আছো। কালি প্ৰদ্যুৎ বৰদলৈ কৈছিল যে কংগ্ৰেছৰ শিপা পাতাললৈকে আছে, অৰ্থাৎ কংগ্ৰেছে পাতাললৈকে শিপাই আছে, ইমান শক্তিশালী কংগ্ৰেছ দল। প্ৰদ্যুৎ বৰদলৈৰ সেই ভাষ্য আছিল। তাৰ পাছত এবাৰ বিজেপি বিধায়ক মানৱ ডেকাই উভতি ধৰিছে প্ৰদ্যুৎ বৰদলৈ। মানৱ ডেকাই কৈছে সঁচাকৈ পাতাললৈকে শিপাই আছে, দলটো ঊৰ্ধগামী নহয় নিম্নগামী হৈছে, অৰ্থাৎ তললৈ গৈছে, সেয়েহে তেওঁলোকৰ শিপা পাতাললৈকে আছে। আৰু এই দলটোৱে কোনো ধৰণৰ উন্নয়ন কেতিয়াও কৰিব পৰা নাছিল পূৰ্বতেও। এই দলটোৱে কেৱল চৰে চৰেহে এতিয়া নিৰ্বাচনী কামবোৰ কৰিব লাগে, তাৰ বাহিৰে এওঁলোকে অন্য কোনো ধৰণৰ পন্থা হাতত লৈ লাভ নাই। সংখ্যালঘু এলেকাত গৈ চৰে চৰে এওঁলোকে প্ৰচাৰ চলাওক, তাৰ বাহিৰে এওঁলোকৰ এতিয়া গত্যন্তৰ নাই। মানৱ ডেকাৰ এই ভাষ্য, কংগ্ৰেছো চৰে চৰে আছে, কালি অকণমান তেওঁলোকে ক'ৰবাত খেদা খেদি কৰিছে, কিন্তু মই আশা কৰিছোঁ ভৱিষ্যত দিনত চৰে চৰে কংগ্ৰেছটো খুব ছাকচেছফুল প্ৰগ্ৰেম হ'ব তেওঁলোকৰ। কিন্তু বিগত যিটো সমষ্টিত কালি হ'ল, সেইটো 30 বছৰৰ অধিককাল কংগ্ৰেছে শাসনত আছিলে, আৰু তাত কোনো বিশেষ হয়তো সংখ্যালঘু ৰাইজসকলৰ কাৰণে নকৰিলে, নকৰাৰ কাৰণে কালি অলপ খেদা খেদি কৈছে। তথাপিও মই আশাবাদী যে চৰে চৰে কংগ্ৰেছটো খুব ছাকচেছফুল প্ৰগ্ৰেম হ'ব তেওঁলোকৰ। কথাখিনি ইমানতে সীমাবদ্ধ হৈ নাথাকিল। এফালে প্ৰদ্যুৎ বৰদলৈক মানৱ ডেকাই উভতি ধৰিলে, সমান্তৰালভাৱে মৰিগাঁৱত ৰকিবুল হুছেইনে উভতি ধৰিলে বিজেপি আৰু এআইইউডিএফক। এআইইউডিএফ আৰু বিজেপিক তীব্র সমালোচনা কৰি ৰকিবুল হুছেইনে ক'লে যে এআইইউডিএফৰ সুপ্ৰিমোজনে এইবাৰ নিৰ্বাচনত হাৰিব। আচলতে এআইইউডিএফৰ সুপ্ৰিমোজনে যিখিনি কথা কয় সেইখিনি শ্ৰুতলিপিমতেহে কয়। কাৰ শ্ৰুতলিপি? অসমৰ মুখ্যমন্ত্ৰীৰ শ্ৰুতলিপি। আচলতে এআইইউডিএফে যিখিনি গান গাই থাকে তাৰ প্লেবেক ছিংগাৰ হৈছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। ৰকিবুল হুছেইনৰ এই কটাক্ষ, তেওঁলোকৰ চৰ্দাৰ জিকিব নোৱাৰিব এইবাৰ। তেওঁলোকৰ যিজন চৰ্দাৰ ভয়ত কম্পমান কংগ্ৰেছক লগত মিলিবৰ কাৰণে এবাৰ বিহাৰত গৈছে, এবাৰ গৈছে আপোনাৰ ক'ত গৈছে নহয় বম্বেত গৈছে, এবাৰ গৈছে আপোনাৰ এই ৰাহুল গান্ধী ডাঙৰীয়াই যোৱাকালি ক'লেই। আৰু এই ইউডিএফৰ যিবিলাক কথা আপুনি চাব, উল্টো আপোনাৰ লিপছটো নিমিলে। আমি আগতে মই যেতিয়া সৰুতে ৰাজেশ খান্নাৰ চিনেমা চাওঁ, ভাবে যে ইমান গানটো ধুনীয়া গাইছে, পিছত গম পাওঁ যে সেইটো তেওঁ গান গোৱা নহয়, কিশোৰ কুমাৰে গান, প্লেবেক ছিংগাৰ বেলেগ। এতিয়া ইউডিএফে যিবিলাক কথা কৈ আছে, প্লেবেক ছিংগাৰ আমাৰ চৰ্দাৰ মুখ্যমন্ত্ৰীজন, তেওঁলোকে কোৱা নাই, তেওঁলোকক শিকাই দিছে, তেওঁলোকৰো ইচ্ছা নাই, তেওঁলোকেও গম পাইছে। কথা ইমানতে শেষ নহ'ল, কাৰণ আমি জানো পীযুষ হাজৰিকাই এটা কথা কৈছিল যে কংগ্ৰেছক চাফা কৰি দিম। পীযুষ হাজৰিকাৰ সেই মন্তব্যৰ পাছতেই কংগ্ৰেছী মহলে উভতি ধৰিছিল পীযুষ হাজৰিকাক। পীযুষ হাজৰিকাই কংগ্ৰেছক চাফা কৰি দিম বুলি কৈ আকৌ কালি কথাৰ সুৰ সলালে। তেওঁ ক'লে মোৰ ভুল হৈ গ'ল, মোক ক্ষমা কৰিব, আচলতে কংগ্ৰেছ চাফা হৈয়ে গৈছে, মই চাফা কিনো কৰি দিম, এই দলটোৰ আৰু কেতিয়াও উন্নতি নাই, এই দলটোত এটা সময়ত মই আছিলোঁ কিন্তু সেই দলটোৰ পৰা ওলাই অহাৰ পাছত মই মুক্তি লাভ কৰিলোঁ। পীযুষ হাজৰিকাৰ ইয়াৰ কালিৰ মন্তব্য আছিল, মই ক'লোঁ যে কংগ্ৰেছ চাফা কৰি দিম, কংগ্ৰেছ আচলতে চাফা হৈয়ে আছে, মই সেইদিনা অলপ ভুলকৈহে ক'লোঁ, মই অহংকাৰ কৰা নাই। আপোনালোকে কওকচোন, কলিয়াবৰৰ পৰা একেবাৰে শদিয়ালৈকে ক'ৰবাত দুজন বাদ দি কংগ্ৰেছ বিধায়ক আছে নেকি? ইফালে আপোনালোকে চাওক, সিফালে চাওক, ইফালে নলবাৰীৰ পৰা একেবাৰে জোনাইলৈকে চাওক, এজন বাদ দি ক'ৰবাত আছে নেকি? মানে গোটেই উজনি অসমখনত মাত্ৰ 3 জন বিধায়ক আছে, 2 পাৰে। তাৰ পাছতেই কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে উভতি ধৰিলে পীযুষ হাজৰিকাক। ৰাণা গোস্বামীয়ে ক'লে যে কংগ্ৰেছত এটা সময়ত ট্ৰেইনিং লৈছিল পীযুষ হাজৰিকাৰ, সেই ট্ৰেইনিং লৈয়ে সেই দলটো সমালোচনা কৰিবলৈ লাজ লগা নাই নেকি? এটা সময়ত যিটো দলৰ পৰা ট্ৰেইনিং লৈ পীযুষ হাজৰিকা ওলাই আহিল, সেই দলটোকে এতিয়া কটাক্ষ কৰিছে। লগতে ৰাণা গোস্বামীয়ে ক'লে যে জলসম্পদ বিভাগে গৰাখহনীয়া বানপানী সমস্যা দূৰ কৰক, তেতিয়াহে হাত তালি বজাম, এনেই অযথা যি টি কথা কৈ লাভ নাই। তেওঁ মন্ত্ৰী বান নিয়ন্ত্ৰণ গৰাখহনীয়া, তেওঁ সেইটো সমস্যা সমাধান কৰিম বুলি কোৱা নাই, তেওঁ শেষ কৰিম বুলি কোৱা নাই, তেওঁ কৈছে কংগ্ৰেছক শেষ কৰিম।
যে কংগ্রেস দলের উড়হত তখন যে রাজনৈতিকভাবে তখন জন্ম হয়েছে তখন কংগ্রেসের ট্রেনিং সেন্টার ট্রেনিং গিয়ে পেলে আজি মন্ত্রী হয়েছে এগুলো পাহরি গেছে গতি এই কথাবিল তখন ওপরে আসাদি পানি মারি প্রথমে লোকর গাট পড়ে নিজের গাট পড়ে চাই লোকে ইফালে মানব ডেকায় অসম জাতীয় পরিষদক আকৌ এবার সমালোচনা করলে মানব ডেকায় কলে যে অসম জাতীয় পরিষদ এটা ক্লাবহে আর সেই ক্লাবটে রেলি করেছে তাত বড় বেশি কবলগিয়া নাই বেশি চিন্তা করবলগিয়া একো নাই ক্লাব স্লাবর কথা আমাকে কেউ সুদি থাকে ভাই মূর ক্লাবটু কিবা কিবি বহুত অ্যাক্টিভিটিস করে আছে এটা খেলার কারণে এটা খবর রাখিছে নাকি আপনার রাজনৈতিক দলের কথা পাত ক্লাবর কথা কেলে পাতি আছে তার মজত আকৌ পীযূষ হাজরিকার মন্তব্য আহিল পীযূষ হাজরিকায় জাগিরুদর নেলিত অমৃত কলক কার্যসূচীত অংশগ্রহণ করে ভূপেন বরাক আকৌ এবার কটাক্ষ করবলে নেরিলে ভূপেন বরাক কটাক্ষ করে কলে পীযূষ হাজরিকায় যে ভূপেন বরাই অনুগ্রহ করে ধর্মর বিষয়ত মাত নামাতিব এটা সময় শ্রীকৃষ্ণক জেহাদীর সঙ্গে তুলনা করেছিল জেহাদী বলে কৈছিল সি ভূপেন বরাই এতিয়া আকৌ যদি ধর্মক লৈ মাত মাতে এবার যদি আকৌ শঙ্করদেবক লৈ কিবা এটা কৈ দিয়ে তেনেহলে স্বাভাবিকতেই রাজ্যত জোকারণীর সৃষ্টি হব সেয়েহে পীযূষ হাজরিকায় ভূপেন বরাক অনুরোধ করেছে যে ধর্মক লৈ ভূপেন বরাই আর কেউ যাতে কোনো কথা নকয় মই ভূপেন বরা ডাঙরিয়াক একটা হাত জোর করে অনুরোধ করেছো আজি ভূপেন বরা ডাঙরিয়ায় ধর্মর কথা কই কই ভগবান শ্রীকৃষ্ণক লাভ জিহাদি সজাইছিল গতি তখেতে কাইন্ডলি অনুরোধ করে ধর্মর কথা বাদ দিয়ক যাকালি শুনেছো শঙ্করদেবর কথা কৈছে শঙ্করদেবকও আকৌ কিবা নকবলগীয়া শব্দ কই দিব আর শঙ্করদেব হৈছে ভগবান শ্রীকৃষ্ণর মূল ধর্ম প্রচারক অসমত উত্তর পূর্বাঞ্চলত ভারতবর্ষত গতি যিজন ব্যক্তিয়ে ভগবান শ্রীকৃষ্ণক লাভ জিহাদি বলে কয় তেখেতর শঙ্করদেবর উপর কথা কোয়ার কোনো অধিকারেই নাই মুঠতে এনেধরনের রাজনীতির মুখসুপতি অসমৰ নেতার মুখসুপতি কথার কটাকটি এটা তুঙ্গত আগন্তুক দিনবর হয়তো এই কথার কটাকটি অধিক উচ্চ স্তরত আমি দেখবলে পাম উচ্চ স্তরত দেখবলে পাম